নমস্কাৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আটাইয়ে মৰম লবা। মোৰ নাম শ্ৰী মণ্টু দাস আৰু মই নৱগঠিত বজালী জিলাৰ বজালী শিক্ষাখণ্ডৰ অন্তৰ্গত 706 নম্বৰ দৈসিংগৰী প্ৰাথমিক বিদ্যালয়ত সহকাৰী শিক্ষক হিচাপে কাম কৰি আছোঁ। কোভিড অতিমাৰীৰ বাবে আমি সকলোৱে ঘৰতে থাকিবলগীয়া এক অৱস্থাৰ সৃষ্টি হৈছে। এইখিনি সময়ত আমি কোভিড প্ৰট'কল মানি চলা আৰু ডক্টৰৰ পৰামৰ্শ বুলি মানি চলাটো খুবেই জৰুৰী হৈ পৰিছে। তোমালোকে হেণ্ড চেনিটাইজাৰ ব্যৱহাৰ কৰা, মাস্ক পৰিধান কৰা আৰু সামাজিক ব্যৱধান মানি চলিবলৈ যত্নপৰ হ'বা। ঘৰতে থাকা, সুস্থ থাকা তাৰে কামনা কৰিছোঁ। আজি মই তোমালোকলৈ চতুৰ্থ শ্ৰেণীৰ অংকুৰণ পাঠ্যপুথিখনৰ পৰা এটি পাঠ যুগুতাই আনিছোঁ। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, পাঠ আৰম্ভ কৰাৰ আগতে মই তোমালোকক কেইখনমান ছবি দেখুৱাব খুজিছোঁ। তোমালোকে ভালদৰে ছবিকেইখন লক্ষ্য কৰা। প্ৰথম এই ওপৰৰ ছবিখনলৈ চোৱা। ইয়াত ল'ৰা ছোৱালীহালে ফুলনি বাগিচাত কাম কৰি আছে। তলৰ ছবিখনলৈ চোৱা। ইয়াত মাকে কাপোৰ ধুবলৈ ওলাইছে আৰু ছোৱালীজনীয়ে নিজৰ মাকক তেওঁৰ কামত সহায় কৰি আছে। ইয়াৰ পিছৰ ছবিখনলৈ চোৱা। ইয়াত ল'ৰা ছোৱালীহালে ঘৰৰ ভিতৰতে মাক দেউতাকৰ লগত কেৰম খেলি আছে। আৰু একেবাৰে শেষৰ ছবিখনলৈ চোৱা। ইয়াত ল'ৰা ছোৱালীহালে কিতাপ পঢ়ি আছে আৰু ককা কাইতাকে তেওঁলোকৰ পঢ়নত বা তেওঁলোকৰ পঢ়া পাতিত নজৰ ৰাখিছে। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকৰ প্ৰধান কাম হ'ল কিতাপ পঢ়া বা অধ্যয়ন কৰা। কিতাপ পঢ়াৰ উপৰিও তোমালোকে অন্যান্য কাম কৰিবলৈ কিছু সময় পোৱা। নিজৰ নিজৰ কাম সম্পাদন কৰাৰ পিছত তোমালোকৰ হাতত যিখিনি সময় ৰৈ যায় সেইখিনি সময়কে আজৰি সময় বুলি কোৱা হয়। আৰু এই আজৰি সময়ৰ লগত সম্পৰ্কিত আজি মই তোমালোকৰ পাঠ্যপুথিৰ পাঠ নম্বৰ 12 আজৰি পৰৰ কাম শিক্ষক পাঠটি উপস্থাপন কৰিবলৈ আগবাঢ়িছোঁ। ছাত্ৰ ছাত্ৰীসকল, আজৰি সময়ত আমি বহু ধৰণৰ কাম কৰিব পাৰোঁ। আজৰি সময়ৰ পৰা কামে আমাৰ মনত আনন্দ দিয়ে। তোমালোকে ক'ব পাৰিবানে আজৰি সময়ত তোমালোকে কি কি কাম কৰা? ছাত্ৰ ছাত্ৰীসকল, আজৰি সময়ত কৰিব পৰা কিছুমান কাম হ'ল মা দেউতাক ঘৰুৱা কামত সহায় কৰা, নিজৰ বয় বস্তুবোৰ পৰিপাটিকৈ থোৱা, গছপুলি ৰোৱা, ফুলনি বাগিচাৰ যতন লোৱা, বিভিন্ন ধৰণৰ খেল ধেমালি কৰা, সাধুকথা কোৱা, কাগজৰ নাও মালা, চিলা, বেগ, ফুল আদি সাজা, কবিতা আবৃত্তি কৰা, শৰীৰ চৰ্চা কৰা, মাটিৰ কিছুমান সামগ্ৰী তৈয়াৰ কৰা আৰু নৃত্য গীত অনুশীলন কৰা। এইবোৰ কামে আমাৰ মনত আনন্দ দিয়াৰ লগতে অন্য কামৰ প্ৰতিও আমাৰ ধাউতি বঢ়ায়। আৰু লগতে এনেবোৰ কামে আমাৰ স্মৃতিশক্তি আৰু কল্পনা শক্তিৰ বিকাশ ঘটায়। ছাত্ৰ ছাত্ৰীসকল, তোমালোকে বুজি পালানে আজৰি সময়খিনি আমি অবাবতে যাব দিব নালাগে। আজৰি সময়খিনি আমি সৎ কামত ব্যৱহাৰ কৰা চেষ্টা কৰিব লাগে। এতিয়া ছাত্ৰ ছাত্ৰীসকল, তোমালোকৰ পাঠ্যপুথিৰ 112 পৃষ্ঠাটো উলিয়াই লোৱা। ওপৰৰ 112 পৃষ্ঠা ওপৰৰ ফালে পঢ়ু আহা আছে নহয়, সেইখিনি উলিয়াই লোৱা। মই পাঠটি পঢ়ি দিছোঁ আৰু তোমালোকে মন কৰি গৈ থকা। এইবাৰ গৰমৰ বন্ধত চন্দন আৰু প্ৰীতমে গাঁৱলৈ গৈ কেইদিনমান থকাৰ কথা ভাবিলে। সিহঁতে গাঁৱৰ ককাকৰ ঘৰখন বৰ ভাল পায়। সৰুতে সিহঁত দুয়ো মাক দেউতাকৰ লগত ককাকৰ ঘৰলৈ গৈছিল। এতিয়া দুয়ো ডাঙৰ হ'ল, দুয়ো নিজে ককাকৰ ঘৰলৈ যাব পৰা হ'ল। সেইবাবে গৰমৰ বন্ধত দেউতাকে সিহঁতক গাড়ীত উঠাই দি ককাকৰ ঘৰলৈ পঠিয়ালে।
পাৰ্থিক বৰ্ণনা কৰা অনুসৰি ইয়াত দুজন ভাই ককায়েক চন্দন আৰু প্ৰীতমৰ কথাকে কোৱা হৈছে। সিহঁতৰ ককাক গাঁৱত থাকে। সৰুতে মাক দেউতাকে সিহঁত দুয়োটাক ককাকৰ ঘৰলৈ অৰ্থাৎ নিজৰ গাঁৱৰ ঘৰখনলৈ লৈ গৈছিল। এতিয়া যিহেতু দুয়ো ডাঙৰ হ'ল, নিজে যাব পৰা হ'ল, সেইবাবে এইবাৰ দুয়ো অকলেই ককাকৰ ঘৰ পালেগৈ। ইয়াৰ পিছত ককাকৰ ঘৰলৈ আহি আনন্দত সিহঁতৰ হিয়া নধৰা হ'ল। ককাকৰ লগত সময় কটাই দুয়ো ইটো সিটো কৰিবলৈ ধৰিলে। চন্দনে মন কৰিলে যে ককাকে বৰ সোনকালে শুই উঠি ওৱাৰ মুকলি বতাহ ল'বলৈ যায়। সি প্ৰীতমক পাছদিনাৰ পৰা সোনকালে উঠি ককাকৰ লগত ফুৰিবলৈ যোৱাৰ প্ৰস্তাৱ দিলে। পুৱা ফুৰাটো স্বাস্থ্য আৰু মনৰ কাৰণে কিমান যে ভাল, সেই কথা তেওঁলোকে অনুভৱ কৰিলে। ককাকৰ ঘৰলৈ আহি সিহঁত দুয়োটাৰে আনন্দত সীমা নোহোৱা হ'ল। ককাকৰ লগত দুয়ো ইটো সিটো কাম কৰিবলৈ ধৰিলে আৰু চন্দনে মন কৰিলে যে ককাকে বৰ সোনকালে শুই উঠি ৰাতিপুৱাৰ বতাহ ল'বলৈ ফুৰিবলৈ যায়। আৰু তেওঁ অনুভৱ কৰিলে যে ৰাতিপুৱা ফুৰাটো স্বাস্থ্যৰ বাবে কিমান লাভজনক কথা। ইয়াৰ পিছত গাঁৱলৈ তেওঁলোকে দুকমোকালিতে বিচনা এৰা, খোজ কঢ়া, পুৱাৰ মুকলি বতাহ লোৱা, আজৰি সময়ত আপুনি বাৰী ফুলনি বাৰীত কাম কৰা অভ্যাস কৰিলে। তদুপৰি ককাকে সিহঁতক সময়ৰ সৎ ব্যৱহাৰ কৰাৰ কথাও শিকালে। আগতে সিহঁতে স্কুলৰ পৰা আহি নতুবা বন্ধৰ দিনত খেলি শুই সময় কটাইছিল, কিন্তু এতিয়াৰ পৰা সিহঁতে সময় সৎ ব্যৱহাৰ কৰাৰ আঁচনি ল'লে। সিহঁতে ঘৰৰ আগফাল চিকুণাই ফুলনি পাতিলে। ককাকে শিকোৱা মতে সন্ধিয়া হাত ভৰি ধুই প্ৰাৰ্থনা কৰা অভ্যাস কৰিলে। তদুপৰি ককাকে এই বয়সতো নিজৰ কাম নিজে কৰা দেখি ইয়াৰ সঁচাকৈয়ে পুলকিত হ'ল। এতিয়া সিহঁতে আৰু নিজৰ কাম আনক কৰিবলৈ নিদিয়ে, আজৰি সময়ত মাক বা দেউতাকক সহায় কৰে। গাঁৱলৈ গৈ ককাকৰ লগত দুই দুকমোকালিতে বিচনা এৰা, পুৱাৰ মুকলি বতাহ লোৱা, শাকনি বাৰী বা ফুলনি বাৰীত কাম কৰা অভ্যাস গঢ়িলে। আগতে সিহঁতে স্কুলৰ পৰা আহি শুই আছিল বা খেলি সময় কটাইছিল। এতিয়া সিহঁতে শুই নাথাকে, নাইবা খেলি সময় নকটাই আজৰি সময়খিনি সৎ ব্যৱহাৰ কৰাৰ কথা শিকিলে। সিহঁতে ঘৰৰ আগফাল পিছফাল চিকুণাই ৰাখিবলৈ যত্ন কৰিলে। ককাকে শিকোৱা মতে গধূলি প্ৰাৰ্থনাও কৰাৰ অভ্যাস কৰিলে। এতিয়া আৰু সিহঁতে মাক দেউতাকক লাহে লাহে তেওঁলোকৰ কামত সহায় কৰিবলৈ আগবাঢ়িলে। পাতৃৰ মূল কথা এই ইমানখিনিয়ে। এতিয়া তোমালোকে নিশ্চয় পাতৃৰ কথাখিনি বুজি পাইছা। মই তোমালোকক পাতভিত্তিক দুটা প্ৰশ্নৰ উত্তৰ কৰি দিছোঁ, তোমালোকে মন কৰিবা হওক। এক নম্বৰ প্ৰশ্নটো হৈছে, চন্দন আৰু প্ৰীতম কেতিয়া গাঁৱৰ ঘৰলৈ গৈছিল? প্ৰশ্নটো পুনৰ কৈ দিছোঁ, চন্দন আৰু প্ৰীতম কেতিয়া গাঁৱৰ ঘৰলৈ গৈছিল? ইয়াৰ উত্তৰটো হৈছে, চন্দন আৰু প্ৰীতম গৰমৰ বন্ধত গাঁৱৰ ঘৰলৈ গৈছিল। দুই নম্বৰ প্ৰশ্নটোলৈ আহিছোঁ, গাঁৱত তেওঁলোকৰ কোন আছিল? প্ৰশ্নটো পুনৰ কৈ দিছোঁ, গাঁৱত তেওঁলোকৰ কোন আছিল? উত্তৰটো হ'ব, গাঁৱত তেওঁলোকৰ ককাক আছিল। ছাত্ৰ ছাত্ৰীসকল, তোমালোকে আজৰি সময়ত কি কি কাম কৰা তাৰ এখন তালিকা প্ৰস্তুত কৰি আনিবা। পুনৰ তোমালোকলৈ প্ৰীতি আৰু সম্ভাষণ জনাই আজিৰ পাতিমানতে সামৰিছোঁ। নমস্কাৰ।